এয়া সন্ধানহীন হৈ থকা ৰেৱতী ফুকনৰ পুত্ৰ। পিতৃৰ সন্ধানত আৰক্ষীয়ে অভিযান চলাইছে যদিও এই পৰ্যন্ত ৰেৱতী ফুকনৰ কোনো ধৰণৰ সন্ধান পোৱা নাই। ৰেৱতী ফুকনৰ পুত্ৰ ইতিমধ্যে কিছুমান গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। ৰেৱতী ফুকনে শেহতীয়াভাৱে আলোচনাৰ এক নতুন খচৰা প্ৰস্তুত কৰিছিল। খচৰা অনুসৰি পৰেশ বৰুৱাসহ শীৰ্ষ আলফা আহিব আলোচনালৈ। পৰেশ বৰুৱাৰ অজ্ঞাতে এনে খচৰা প্ৰস্তুত কৰা হৈছিল। প্ৰয়োজন সাপেক্ষে ৰেৱতী ফুকনৰ প্ৰস্তাৱ মানি ল'বলৈ ৰাজি হৈছিল পৰেশ বৰুৱা। পৰেশ বৰুৱাৰ DY365লৈ ফোন। আমি আলোচনালৈ অহাটো কোনে বিচৰা নাই। যাৰ স্বাৰ্থত আঘাত আনিছে তেওঁলোক সন্দেহৰ আওতাত। তেওঁ যে তেওঁ যিখন ড্ৰাফ্ট বনাই আছিল আলোচনাৰ বাবে, সেই ড্ৰাফ্টখনৰ বাবেই তেওঁ কোনোবা অপহৰণ কৰিছে বুলি আপুনি সন্দেহ কৰিছে তাৰমানে? ঠিক আছে, ঠিক আছে, আলোচনাপন্থী আলফাৰ প্ৰতি পৰেশ বৰুৱাৰ সন্দেহ নেকি? আলফাক কোনে ঢাকাত নিষেধ কৰিম বুলি দাবী কৰিছে? প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে পৰেশ বৰুৱাই। এই ক্ষেত্ৰত আমি প্ৰতিক্ৰিয়া বিচাৰি যোগাযোগ কৰিছিলো আলোচনাপন্থী আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ সৈতে। অনুপ চেতিয়া গুৱাহাটীৰ বাহিৰত। এইবাৰ অনুপ চেতিয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ। টিমৰ বৰ্তমান বাহৰ পাতি আছে অনুপ চেতিয়াই। ৰেৱতী ফুকনৰ পুত্ৰ কৌশিক ফুকনে যি অভিযোগ আনিছে, এই ক্ষেত্ৰত বিশেষকৈ অসম চৰকাৰে আৰক্ষী বিভাগে তদন্ত কৰি ইয়াৰ সত্যতা কি আছে এইখিনি ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব, তাৰ বাবে প্ৰশাসনৰ ওচৰত অনুৰোধ থাকিব। ডিমৰ পৰা যদুমণি বৰাৰ সৈতে দিলোৱাৰ হুছেইন মজুমদাৰ, DY365।